অনুপম এই জীবন গুৱাহাটী দূৰদৰ্শনৰ অনুপম এই জীবন অনুষ্ঠানৰ হৈ মই অপৰূপা হৈকে আপোনালোকক স্বাগতম জনাইছো আজি আমি এই অনুষ্ঠান সজাবলৈ ওলাইছো অসমীয়া সাহিত্য এগৰাকী দিগ্গজ পদার্থ বিজ্ঞানী হৈও সাহিত্যৰ ক্লান্তিহীন সাধনাৰে পাঁচটা দশকৰো অধিক কালজুৰি অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰা গল্পকাৰ উপন্যাসিক ডক্টৰ লক্ষ্মীনন্দন বৰাৰ জীৱন আৰু সাধনাৰে তেখেতৰ অসামান্য কৰ্মক্ষেত্ৰ তেখেতৰ বিচিত্ৰ পৰিভ্ৰমণ তুলি ধৰাৰ সামান্য প্ৰয়াসেৰে এয়া যে আমি উপস্থিত হৈছোহি পুৰুধা ব্যক্তিগৰাকীৰ বাসগৃহ দুসকুতিয়ালে সুখর হাহিয়ে দুসকুতিয়ালে দুখর স্মৃতিয়ে সাধনাই করিলে অনুপমে জীবন ত্যাগ আসিলে জীবনের হিরণ মায়ারে ভরায় নমস্কাৰ ছাৰ অসমীয়া গল্প উপন্যাসত আপুনি গ্ৰাম্য জীৱনখন যিমান সুন্দৰভাৱে ফুটাই তুলিছে আপোনাৰ সমসাময়িক বহু লেখকৰ বাবেও সেয়া ঈৰ্ষণীয় বিষয় তৰুণ লেখকৰ বাবেতো দূৰৈৰ কথা আপোনাৰ 1932 চনত কুজিদাহত জন্ম নগাঁৱৰ কুজিদাহত সেই সময়ৰ মানে 30-40 দশকৰ অসমীয়া গ্ৰাম্য জীৱনে আপোনাক কেনেদৰে প্ৰভাৱিত কৰি ৰাখিছে আজিও আপুনি সেই বিষয়ে অকণমান ক'ব নেকি আমাৰ তেতিয়া সেই সময়ত যিখন গাঁও আচলতে গাঁও আছিলে আৰু সামান্য সৰু সৰু ৰাস্তা আছিলে আৰু তেনেকৈ চহৰলৈ যোৱাৰ তেনেকৈ গাড়ী মটৰ গাড়ী টটৰ গাড়ী তেনেকৈ যাব নোৱাৰিছিলেই হয় আৰু যিখিনি যিটো ৰাস্তা আছিল প্ৰধান ৰাস্তা সেই ৰাস্তাটোতো বাৰিষা ধৰক বোকা হয় গৰু গাড়ী যদি যায় গৰু গাড়ী মানে তাত বোকাত সোমাই পেলাই আকৌ ওপৰলৈ উঠিব নোৱাৰা হয় এনেকুৱা হয় গাঁত হয় নহয় আৰু সেই সময়ত গোটেইবিলাক আমি আচলতে এখন কৃষিজীৱী সমাজত মানে এজন খেতিয়কৰ ল'ৰা আৰু মই আচলতে 16 বছৰলৈকে প্ৰায় গাঁৱতে আছিলোঁ তাৰপাছত যদিও মই চহৰত পঢ়া শুনা কৰিছিলোঁ ধৰক গাঁৱৰ লগত সম্পৰ্ক আছিল কাৰণ বন্ধবিলাকত আহিছিলোঁ আনকি কলেজৰ একেবাৰে উচ্চ পৰ্যায়লৈকে পঢ়াৰ সময়লৈকে মোৰ গাঁৱৰ লগত সম্পৰ্ক আছিল এইখনেই কুজিদাহ গাঁও নগাঁও জিলাৰ হাতীচুং মৌজাৰ এই কুজিদাহ গাঁৱতে জন্ম হৈছিল ডক্টৰ লক্ষ্মীনন্দন বৰাৰ 1932 চনৰ মাৰ্চ মাহত স্কুলীয়া জীৱন আৰম্ভ হৈছিল বেবেজিয়াৰ পণ্ডিত কনক শৰ্মা হাইস্কুলত তাৰপিছত তেখেত নগাঁও বালক উচ্চ মাধ্যমিক বিদ্যালয়ত পঢ়ে আৰু প্ৰৱেশিকা পাছ কৰে প্ৰৱেশিকা পাছ কৰিয়েই উচ্চ শিক্ষা লাভৰ বাবে তেখেতে হেপাহৰ গাঁও এৰি যাত্ৰা কৰি গুৱাহাটীলৈ গুৱাহাটীৰ কটন কলেজৰ পৰাই 1952 চনত পদাৰ্থ বিজ্ঞানত স্নাতক ডিগ্ৰী লাভ কৰে যিয়ে নহওক আমাৰ খুৰাদেউ লক্ষ্মীনন্দন বৰা যেতিয়া মেট্ৰিক পাছ কৰে মেট্ৰিকত খুব ভাল ৰিজাল্ট কৰিলে ইয়াত এই অঞ্চলৰ আৰু তেনেকুৱা ৰিজাল্ট কৰিব পৰা মানুহ নাছিল লেটাৰ পাইছিল কেইবাটাও বিষয়ত ষ্টাৰ পাইছিল কেইটামান নম্বৰৰ কাৰণে ষ্টেণ্ড কৰা নাছিল নেকি এনেকুৱা তাৰপিছত পাছ কৰিয়ে কটন কলেজত পঢ়িবলৈ তেওঁ পঠিয়াই দিলে কটন কলেজৰ হোষ্টেলত থাকি পেলাই পঢ়ি ISC ভালকৈ পাছ কৰিলে BSC ফিজিক্সত মেজৰ লৈ পেলাই তেতিয়া অনাৰ্ছ বুলি কয় পাছ কৰিলে তাৰপিছত এই অসমত MSC কোৰ্চ নাছিল তেওঁ কলিকতা প্ৰেচিডেঞ্চি কলেজলৈ আমাৰ দেউতা আৰু খুৰাই যত্ন কৰি পেলাই পঠিয়াই দিলে তাত গৈ পেলাই প্ৰেচিডেঞ্চি কলেজৰ পৰা MSC পাছ কৰি অহাৰ পিছতেই তেতিয়াৰ চাকৰিৰ অভাৱ নাইকিয়া ইখন কলেজে মাতে সিখন কলেজে মাতে তেওঁক প্ৰথমতে JB কলেজত কাম কৰিলে এণ্ঠনিজ কলেজত কাম কৰিছিল তাৰপিছত JB কলেজত কৰিলে তাৰ নগাঁও কলেজত কৰিলে তাৰপিছত ধুবুৰী BN কলেজত কৰিলে তাৰপিছত আহি পেলাই এগ্ৰিকালচাৰ কলেজত যেতিয়া পঢ়ে
চাকৰি কৰে তেতিয়া লেকচাৰাৰ হৈ পেলাই যেতিয়া চাকৰি কৰে সেই সময়ত মই মেট্ৰিক পাছ কৰিছোঁ এই ভাওনা সং বা তিথি তেনেকুৱাবিলাকলৈ তেখেতে হঠাৎ আহি যায় আৰু এই গাঁওখনৰ প্ৰতি প্ৰীতি এটা থকাৰ কাৰণেই বা এই গাঁওখন আমাৰ ঘৰখনৰ প্ৰতি এটা প্ৰীতি থকাৰ কাৰণেই তেখেতে কোনোবা ক'ৰবাত ওচৰে পাঁজৰে মিটিং হ'লে তেওঁ ইয়াত নোসোমোৱাকৈ নেযায় আৰু কেতিয়াবা সুবিধা পালে এই গাঁৱৰ কোনোবা কাৰোবাৰ ঘৰত সোমায়ো আৰু আগতে এতিয়া সময়ৰ বেছি টনাটনি হৈছে কিন্তু যি সময়ত অলপমান সময় পাইছিল গাঁওখনৰ প্ৰত্যেক ঘৰ মানুহতেই চোতালে চোতালে হ'লেও গোটেই মানুহখিনিৰ ভিতৰত ঘৰে ঘৰে খা খবৰ লৈ পেলাই আহিছিল এনেকুৱা এটা তেওঁৰ সৌহাৰ্দ্য এই গাঁওখনৰ প্ৰতি আছিল কাল ডিঙৰাৰ পালৰ পাতনিত আপুনি উল্লেখ কৰিছে যে আপোনাৰ গাঁৱৰ পৰা আৰু প্ৰত্যন্ত ভিতৰুৱা অঞ্চল 20 কিলোমিটাৰমান দূৰৈৰ দেউৰাটো আপোনালোকৰ কিছু মাটি বাৰী আছিল আপুনি সেই অঞ্চললৈও অহা যোৱা কৰিছিল সেই দেউৰাৰ গ্ৰাম্য জীৱনৰ সৈতে আপোনাৰ ঘনিষ্ঠতাৰ বিষয়ে কিছু কথা ক'ব নেকি আনে আচলতে মই যিখিনি মানুহ লগ পাইছিলোঁ আৰু তাৰে কিছুমান চৰিত্ৰই মোক যথেষ্ট মানে মোহিত কৰিছিল আৰু সেইবিলাক মানুহক যিটো জীৱনৰ যিটো ধাৰা আৰু সেইবিলাক মানুহৰ জীৱনৰ যিটো মহত্ব সামাজিক জীৱন সেইবিলাক দাঙি ধৰাই হৈছে মোৰ লিখক হিচাপৰ প্ৰথম উদ্দেশ্য আছিলে সেই মানুহবিলাকে মোক যথেষ্ট আকৰ্ষণ কৰিছিল আৰু আমাৰ সোণাই নদী পাৰ হৈ পেলাই আমাৰ দেউৰা বোলা জেগাত আমাৰ বহুত মাটি বাৰী আছিল আমাৰ ফাৰ্ম আছিল তাত মই আমি আছিলোঁ এনেকুৱা অৱস্থা যে তাত এনেকুৱা এটা জীৱন যে ধৰক আমি জেঠ মাহ যোৱা হেৰি হ'লে যেতিয়া বৰষুণ হয় মাটিৰ উজান আহে কিন্তু মাটিৰ উজানত কাৱৈ মাছবিলাক আহি আনকি বিচনাত পৰে এনেকুৱা কিছুমান অভিজ্ঞতা বিচনাত পৰেহি আৰু কেতিয়াবা দেখা যায় চেপা এটা পাতিলে গোটেই চেপাত ধৰক 4-5 কিলো মানে কাৱৈ মাছ মাগুৰ মাছ হেৰি হৈ যায় সেইবিলাকক বস্তাত বস্তাত টানি পেলাই গৰু গাড়ী টানি পেলাই বা গাঁৱৰ মানুহখিনিৰ লগত বিলাই দিওঁ আৰু তাৰ কুজিৰ পৰা অকণমান গৈয়ে বৰদোৱা অলপমান গৈয়ে বৰদোৱা এই গোটেই অঞ্চলটো বৰদোৱাৰ পৰা এইখিনি এই গোটেইখিনি মানুহখিনিৰ কথা মানে জানো আৰু বহুত মানুহৰ কথা জানো বহুত মানুহৰ আখ্যান জানো বহুত মানুহৰ জীৱনত ঘটা ঘটনাবিলাক জানো সেইবিলাকেই আছিল মোৰ লিখক জীৱনৰ হৈছে আচলতে মা মা মচলা আনকি কাল ডিঙৰা পাল মই এতিয়া বহুত দূৰ দেৰিকৈ লিখিছোঁ মই গুৱাহাটীলৈ অহাৰ পাছত লিখিছোঁ 60 বছৰ মোৰ পাছত লিখিছোঁ কিন্তু সেই বস্তুবিলাক মোৰ জীৱনত এতিয়াও মানে স্পষ্ট হৈ আছে আৰু কাল ডিঙৰা পালোঁ সেই তেনেকুৱা এটা ঘটনা আমাৰ সেই দেউৰাৰ অঞ্চলৰ ঘটনাক লৈ লেখা আৰু তাৰে এফালমান কথা সঁচা এতিয়া সেই জীৱনটো এতিয়া হয়তো হেৰাই গৈছে কিন্তু মই গঙা চিলনী পাখি যিটো উপন্যাস লিখিছোঁ সেইটো মোৰ গাঁৱৰ মোৰ নিজৰ সম্পৰ্কীয় এগৰাকী ককাইদেউ আছে গতিকে সেই সময়ৰ মানুহতকৈ বহুত আগবঢ়া এজন মানুহ ধনঞ্জয় যিটো তেওঁৰ চৰিত্ৰ বহুখিনি আছে দেখাত বৰ ভাল আছিল তেওঁ দেখাত বৰ ভাল আছিল মানে বৰ্তমান হিন্দী চলচ্চিত্ৰ নায়কবিলাকৰ নিচিনাই দেখাত আছিল আৰু তেওঁৰ যোগেদিও কিন্তু মই বহুত নজনা কথা মই জানিছিলোঁ সেইকাৰণে মোৰ লিখক জীৱনত তেওঁ কিন্তু বহুত মই তেওঁৰ কাৰণে বহুত ঋণী সেই সময়ছোৱাৰ সেই 30, 40 বা 50ৰ দশকৰো গ্ৰাম্য জীৱনত আপোনাক প্ৰভাৱিত কৰি ৰখা 3জন ব্যক্তিৰ নাম যদি ল'বলৈ কোৱা হয় আপুনি কোনকেইজন ব্যক্তিৰ কথা থ্ৰুতে ক'ব প্ৰথম কথা হৈছে মোৰ নবৌ নবৌ মানে মই লিখিছোঁ মোৰ আত্মজীৱনী কাল বুলকাল খোজত নবৌ আৰু কেইজনীমান নবৌৰে যিটো অসমীয়া ভাষা কয় 3গৰাকীমান মানে গোটখিনি যিখিনি কথা পাতে তেওঁলোকৰ ধৰক দনখৰিয়াল হ'লেও যিখিনি কথা কয় এই যে অসমীয়া ভাষাটো এই অসমীয়া ভাষাটো আচলতে মই তেওঁলোকৰ পৰা মুখা শুনা সেইকাৰণে মোৰ নবৌ প্ৰথম আৰু মোৰ ককাইদেউৰে আচলতে মোৰ ককাইদেউ মোতকৈ বয়সত 22 বছৰ ডাঙৰ ককাইদেউৰ বিয়াৰ পাছতহে মোৰ জন্ম আৰু ককাইদেউৱে আচলতে মোৰ পিতৃ নিচিনা মই খেতিয়কৰ ল'ৰা হোৱা স্বত্বেও কিন্তু এম এছ চিলৈকেতো তেওঁলোকে খেতিৰ পইচাৰে মোক পঢ়ুৱাইছে তাকো কলিকতাত আৰু এই ককাইদেউৰ জীৱনে মোক খুব প্ৰভাৱান্বিত কৰিছিল এই দুজন দ্বিতীয় হ'ল কি আমি হ'লোঁ সত্ৰীয়া সংস্কৃতিত ডাঙৰ হোৱা সত্ৰীয়া সংস্কৃতিত ডাঙৰ হোৱা মানুহ আৰু আচলতে আমি মই লিখিছোঁ যে আমাৰ শংকৰদেৱৰ যে ভায়েক ৰাম ৰায় আমি ৰাম ৰায় বংশৰ মানুহ হয়
আমাৰ মানুহ মানুহখিনিক বাইনৰ ঘৰৰ মানুহ বুলি কয় আমাৰ প্ৰত্যেকবিলাক মানুহে খোল তাল এইবিলাক বজাব পাৰিছিল আৰু এই যে তেওঁলোকৰ যোগেদি মই মহাপুৰুষে ধৰ্মটো কি আচলতে আচলতে সেইবিলাক মই কিতাপ পত্ৰ নপঢ়াই গৈ তেওঁলোকৰ মুখৰ পৰা কথা শুনিছিলোঁ সেইকাৰণে মই সম্প্ৰতি হয়তো মই ঈশ্বৰ বিশ্বাসী নহয় কিন্তু সত্ৰীয়া সংস্কৃতি যিটো বস্তু সেইটো কিন্তু মই জানিছিলোঁ বুলি মোৰ এটা ভাৱ হয় আৰু মই তাৰ ওপৰত তাৰ লগত জড়িত আছিলোঁ এই সত্ৰীয়া সংস্কৃতিৰ লগত ডাঙৰ হোৱা এই কথাটোৱে কিন্তু পাছত মোক লিখক হিচাপে মই যথেষ্ট সহায় কৰিছিল দেউতাক পৃথুৰাম বৰা আৰু ককায়েক কমল চন্দ্ৰ বৰাৰ ব্যক্তিত্বৰ প্ৰভাৱ ল'ৰাকালিতেই তেওঁৰ ওপৰত পৰিছিল ঘৰখনত আছিল এক শংকৰী সংস্কৃতিৰ পৰিৱেশ যাৰ প্ৰভাৱ তেখেতৰ বহুতো লিখনিত স্পষ্ট হৈ পৰিছে তুমি নামঘোষাখন মোৰ পৰা লৈ যাবা আৰু পঢ়িবা নামঘোষাখন মাধৱদেৱৰ দ্বাৰা ৰচিত নামঘোষাখন বুজি নাপালে মোক সুধিবা মই তোমাক বুজাই দিম হা আপোনাৰ কথাই হ'ব ককাইদেউ আৰু এটা কথা কি জানা গুৰুজনাৰ অংকীয়া নাথসমূহো মোৰ তাত আছে তুমি পঢ়িবা মই বুজি পাম জানো ককাইদেউ নাপালে মই বুজাই দিম নহয় হ'ব ককাইদেউ আৰু মই দেখিছোঁ এতিয়াও ধৰক মই এটা বস্তু অনুভৱ কৰিছোঁ এতিয়াও গাঁৱে ময়ে এতিয়া শংকৰদেৱ আৰু মাধৱদেৱৰ যিটো প্ৰাণস্পন্দন সেইটো এতিয়াও অনুভৱ কৰা যায় আৰু সেই অনুভূতিৰ সেই যে অনুভৱ কৰিব পাৰিছোঁ আৰু সেই মানুহবিলাকৰ যে আছে এই কথাখিনি জনাৰ কাৰণেই মোৰ লেখক হিচাপে মই যথেষ্ট সহায় কৰিছোঁ আৰু তাৰপৰা মোৰ আচলতে সম্পৰ্কীয় আছিল আচলতে অতি বা দুখীয়া মানুহখিনিৰ লগত মোৰ সম্পৰ্ক কাৰণ মোৰ মোৰ মানে বহুত দেৰিকৈ উপজাৰ কাৰণে মোৰ আচলতে মোৰ ল'ৰা ছোৱালীবিলাক মোৰ নাছিলে তেনেকৈ লগত আৰু আচলতে দুখীয়া মানুহবিলাকৰ কথা মানে মই বেছি জানিছিলোঁ আৰু তেওঁলোকে কোনটো সময়ত কি কি কাম কৰিব তেওঁলোকৰ কোনটো সময়ত কেনেকুৱা আচৰণ হ'ব কোনটো বিপদত কেনেকৈ বাচিবলৈ কেনেকৈ চেষ্টা কৰিব এইবিলাকৰ বিষয়ে মোৰ যথেষ্ট হেৰি আছিল ধাৰণা আছিল তেওঁলোকৰ লগত উমলি জামলি থাকোঁতে আপোনাক জ্যেষ্ঠসকলে কেতিয়াবা বাধা আৰোপ কৰিছিল নেকি যিটো আপুনি কালডিঙৰাৰে বাধা আৰোপ তেনেকৈ কৰা নাছিলে কিন্তু আপুনি কালডিঙৰাৰে পালত লিখিছে বৰদেউতা এজনৰ কথা যি কেন্দ্ৰীয় চৰিত্ৰটোক দাবী ধমকি দি লৈ আহিছিল নহয় সেইটো মোৰ লগত সম্পৰ্ক নাই সেইটো হয় সেই উপন্যাসখনত মোৰ লগত সম্পৰ্ক নাই অ' সৰুমণি মই কাইলৈ ঘৰলৈ যাম নহয় তোৰ স্কুল বন্ধ যেতিয়া তই গায়কজনীকে পানী খুৱাবি মই যাম হলগাই কিন্তু তোৰ লগত আমি নিকলীয়া মানুহ আমাৰ ঘৰলৈ যাবলৈ নালাগে দিয়া খোৱা বোৱাত অসুবিধা পাবা মানে তই তাক তহঁতৰ গাঁৱলৈ লৈ যাবি আৰু তহঁতৰ গাঁৱৰ মানুহবিলাক কেনেধৰণে থাকে তাক জনাবি কিন্তু দেউতা সৰুমণি খোৱা বোৱাত অসুবিধা পায় নেকি ভগৱানে সকলোকে একেধৰণে স্বজন কৰিছে উচ্চ নিচ্চ কাকো একো কৰা নাই উচ্চ নিচ্চটো আমিহে কৰিছোঁ চাফ চিকুণতা হ'লে তাত খোৱা বোৱা কৰাটো কোনো বাধা নাই হলধৰৰ লগত বিশেষ স্মৃতি কিবা ক'ব নেকি ছাৰ মানে এটা ডাঙৰ কথা কি এদিন আমাৰ পিতাই মানে পিতাই বুলি কওঁ পিতাই মানে জাজৰিত মানে মানুহ আনিবলৈ মুনি আনিবলৈ গৈছিল দেখিছে যে সৰু দুই তিনি বছৰীয়া ল'ৰা এটা ন চাৰি বছৰীয়া নে পাঁচ বছৰীয়া ল'ৰা এটা কান্দি আছে কি হ'ল কি তাৰ একমাত্ৰ মাক আছিল মাক মৰি গ'ল তাৰ কোনো নাই সেই ল'ৰাটো আমাৰ ঘৰলৈ আহিল সেই ল'ৰাটো হলধৰ সেই হলধৰ মোৰ সৈতে একে বয়সৰ একে সমবয়সীয়া সি আমাৰ ঘৰত হাল পাইছিল কিন্তু সি আমাৰ ঘৰত আছিলে অন্ততঃ সি মই এম এছ চিমান পাছ কৰালৈকে আমাৰ ঘৰত আছিল দুবছৰমান তাৰপাছত সি গুচি গ'লগৈ আৰু সেই মানুহটোৰ কাৰণে মানে তলৰ যিখন পৃথিৱী আমাৰ তলৰ সমতলৰ যিখন পৃথিৱী তাৰপৰা জানিলোঁ আৰু সি মোৰ একচুৱেলি শৈশৱৰ সি একমাত্ৰ লগৰীয়া একমাত্ৰ লগৰীয়া হা সেই হ'লে ধৰক মই সেই সময়তে বহুত কথা লিখিছোঁ কাল কাল হয় হলধৰ এতিয়াও আছে নাই সি মৰি গাঁৱৰ পৰা আপুনি কেতিয়া প্ৰথম নিজে ওলাই আহিছিলে মই ওলাই আহিলোঁ মই 14 বছৰতে ওলাই আহিলোঁ হয়
যদি ওলাই ল'লো যে মোৰ গাঁও তেতিয়া নগাঁওখনো প্ৰায় গাঁৱেই আছিল নগাঁও গভৰ্ণমেণ্ট হাইস্কুলত মই পঢ়িছোঁ নগাঁওতো গাঁৱেই আছিল মই সেইকাৰণে বিৰিঞ্চি বুঢ়াক সুধিছিলোঁ যে আপুনি চহৰৰ মানুহৰ জীৱনৰ বাটত কেনেকৈ লিখিছে বোলে মই থকা সময় নগাঁওখন গাঁৱেই আছিল মাত্ৰ তাত ডেপুটি কমিশ্যনাৰজন আছিল আৰু এনেকৈ ৰহিত তাৰ বাহিৰে একোৱেই নাই সেই এটা কথা তাৰপিছত মই যেতিয়া এম এছ চি পঢ়ালৈকে অন্ততঃ গাঁৱতো অন্ততঃ গৰম বন্ধ বোলা বস্তুটো দীঘলীয়া আছিল পূজাৰ বন্ধ বোলা বস্তুটো দীঘলীয়া আছিল হয় নহয় সেইখিনি কথা তাৰপৰা মোৰ লগখিনিৰ পৰা কওঁ গাঁৱৰ কথা বহুত কথা জানিছিলোঁ সেইকাৰণে আৰু চাওক উপন্যাস লেখাৰ পাছত বস্তুবিলাক জনাৰ কিছুমান পদ্ধতি উপন্যাসবিলাক উপন্যাস লেখা মানুহবিলাকৰ নিজস্ব আছে হয় এতিয়া মই মাজুলীৰ যদি মই কিবা এটা উপন্যাস লিখোঁ মই মাজুলীক হৈ এছ ডি অ'জনক গোসাঁইজনক লগ পাই পেলাই উপন্যাস লিখিব নোৱাৰি মই প্ৰথমতে যাম কাৰণ কৰিব লাগে পিয়ন চকীদাৰ ড্ৰাইভাৰ মটৰ ড্ৰাইভাৰ এনেকুৱা মানুহবিলাকে লগ পাওঁ সাধাৰণ তেতিয়াই আচল কথাটো জানিম এতিয়া কথাবিলাক জনা মানে উপন্যাস লেখা মানুহৰ কথাবিলাক জনা কিছুমান কাইদা আছে মানে সেইমতে জানিলোঁ আৰু আপোনাৰ পঢ়া শুনাৰ বিষয়ে কিছু কথা ক'ব নেকি আপোনাৰ সেই সময়ৰ শিক্ষা জীৱনক প্ৰভাৱিত কৰি ৰখা শিক্ষাৰ পৰিৱেশৰ কথা মই আমাৰ স্কুল গাঁৱত তেতিয়া এম ভি স্কুল এখন এল পি স্কুল এখন আছিল তাৰপিছত মই বেবেজিয়ালৈ গুচি আহোঁ পাঁচ কিলোমিটাৰ সদায় অহা যোৱা কৰি নহয় হয় তেতিয়ালৈকে তেতিয়া ইমানেই হেৰি তেতিয়া আমি জোতা টোতাও পিন্ধা নাছিলোঁ হাফ পেণ্ট আৰু আৰু হেৰি হয় হয় আৰু ফাউণ্টেইন নাছিল দোৱাত আছিল আৰু কলম আছিল নিফ থকা কলম আছিল নহয় হয় এনে অহা যোৱা কৈছোঁ ক্লাছ এইটলৈকে ক্লাছ এইটলৈকে পঢ়িলোঁ তাৰপিছত পঢ়া শুনাত ভাল হৈছিল কাৰণে কথে কথে যদি আজিকালিৰ দিনত মানে তোমাৰ অংক নাজানিলে একো লাভ নাই আৰু বেবেজিয়া স্কুলত এডিশ্যনেল মেথমেটিক্স নাই বিশেষ অংকৰ নাই সেইকাৰণে তুমি যোৱা পঢ়া শুনাত যেতিয়া টিউশ্যনো নাছিল পঢ়া শুনাত শুনা তাৰপিছত এনেকুৱা সময়ত বহি যোৱা পঢ়া শুনা উঠাতকৈ বেবেজিয়া স্কুলত হ'ল কি সেই সময়ত যিটো স্কুল আছিল স্কুলটো কিছুমান ফেইল কৰা ল'ৰা কিছুমানে সেইবছৰ ফেইল কৰাৰ পাছত স্কুলটো জ্বলাই দিলে স্কুল তাৰপিছত নগাঁও গভৰ্ণমেণ্ট হাইস্কুলত আমি চাৰিজন মানুহ গুচি আহিলোঁ গভৰ্ণমেণ্ট হাইস্কুলত হোষ্টেলত থাকোঁ হোষ্টেলত থাকোঁতে আমাৰ খোৱা বোৱা বৰ ভাল আমাৰ মাছ হোষ্টেলৰ খাদ্য নহয় হোষ্টেলতে ৰন্ধা বঢ়া নিয়ম আছিল ঘৰৰ পৰা মানে চাউল মাছ এইবিলাক নিয়ে নিজে ৰান্ধি বাঢ়ি গৈছিলোঁ নাইনাৰ ৰেট কিন্তু ইনস্পাইট অফ দেট আমাৰ মেট্ৰিকৰ যিটো পৰীক্ষা আমি তেতিয়া ভৱেন শইকীয়া মই লগ পাওঁ তেতিয়াই মেট্ৰিক একেবাৰে এম এছ চিলৈকে ভৱেন শইকীয়া আছিল কিন্তু আমাৰ মেট্ৰিকৰ যিটো পৰীক্ষা তেতিয়া টিউশ্যনৰ ব্যৱস্থা নাছিল মেড ইজি বোলা বস্তুটো নাছিল কিন্তু আমি পৰীক্ষাত মেট্ৰিকৰ পৰীক্ষাত আমাৰ যথেষ্ট ভাল খবৰ পাওঁ আমি সেই সময়তে আমি মেট্ৰিক পৰীক্ষাত কেইবাটাও লেটাৰ পাইছিলোঁ ষ্টাৰ পাইছিলোঁ ভৱেন শইকীয়াই মই গোটেই নগাঁও ডিষ্ট্ৰিক্টত গোটেই ভিতৰত আমি দুটা ল'ৰাই ষ্টাৰ পাইছিলোঁ আৰু ভৱেন শইকীয়াই মোতকৈ এক নম্বৰ কম পাইছিলোঁ হা আমি ষ্টাৰ পাইছিলোঁ আজিৰ দিনত হ'লে জাষ্ট টেন কৰা বুলি ধৰিব পাৰি আৰু মেট্ৰিকত তাৰপাছতে ইয়াত আই এছ চি পঢ়িলোঁ বৰা কটন কলেজৰ ছেকেণ্ড মেচত আছিলে থাৰ্ড ব্লকত আৰু মই আছিলোঁ থাৰ্ড মেচত ফ'ৰ্থ ব্লকত তাৰমানে থাৰ্ড ব্লক আৰু তাৰপিছতে ফ'ৰ্থ ব্লক গতিকে বৰাৰ সৈতে মোৰ সঘন যোগাযোগ হোৱাৰ এটা সুবিধা আছিলে ছেকেণ্ড মেচত সেই সময়ত থকা যিসকল ছাত্ৰ আছিলে তাৰে ভালেকেইজন পিছলৈ জীৱন অতি সুনাম অৰ্জন কৰিছিলে ডক্টৰ শৈল গগৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ দেৱপ্ৰসাদ বৰুৱা গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হৈছিল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া নক'লেও হ'ব হোমেন বৰগোহাঁই তেওঁৰ বিষয়েও নক'লেও হ'ব চন্দ্ৰপ্ৰসাদ শইকীয়া দুলাল খাউন এইসকল ডাঙৰ ডাঙৰ একোজন একোজন নক্ষত্ৰৰ পিছলৈ তেওঁলোকৰ জীৱনত হৈছিলে সেইসকলৰ তালিকাতে যোগ হৈছিল লক্ষ্মীনন্দন বৰাও ফাৰ্ষ্ট ইয়াৰত আমি দুয়ো ছায়েন্সৰ ছাত্ৰ আছিলোঁ তেতিয়া আই এছ চি বুলি কোৱা হৈছিলে ইণ্টাৰমিডিয়েট ছায়েন্স অৱশ্যে আমি দুয়ো বেলেগ বেলেগ ছেকশ্যনত আছিলোঁ তেওঁ আছিল এ ছেকশ্যনৰ মই আছিলোঁ বি ছেকশ্যনত গতিকে কলেজৰ ক্লাছত নাইবা প্ৰেক্টিকেলৰ লেবৰেটৰীত আমি লগ পোৱাৰ সুযোগ নাছিল কিন্তু ক্লাছৰুমৰ বাহিৰৰ সময়ত আমি সঘনে লগ পাইছিলোঁ ইজনে সিজনক আবেলি জিলিকাৰামৰ চাহৰ দোকানত গৰম জিলেপি আৰু ৰসাল বুন্দিয়া খাইছিলোঁ সেইখিনি সময়ত জিলিকাৰামৰ এই দোকানখন বৰ বিখ্যাত আছিলে আকৌ গধূলি পাণবজাৰৰ আড্ডাত আমি লগ পাইছিলোঁ
মই তেওঁৰ ওচৰ চাপিছিলোঁ ডক্টৰ ভৱেন শইকীয়াৰ যোগেদি। তেতিয়া ভৱেন শইকীয়া হৈ আমাৰ একেটা বেটছৰে আছিলে। ভৱেন মোৰ আপোন বন্ধু আছিল। ভৱেন শইকীয়াৰ যোগেদি প্ৰথম তেওঁৰ সান্নিধ্যলৈ মই আহিছিলোঁ। আই এছ চি পাছ কৰাৰ পিছত বৰাই বি এছ চিত ভৰ্তি হ'ল, মই বি এত সোমালোঁ। তেতিয়াৰ পৰা আমি কিছু নিলগ হৈ পৰিলোঁ, কিন্তু পিছলৈ বিশেষকৈ সাহিত্যৰ ক্ষেত্ৰখনত তেওঁ যেতিয়া পিছলৈ যে এতিয়া যেনেকৈ এজোপা বৃহৎ মুহিৰ হৈ উঠিল, আমিও আমাৰ মোৰ সামান্য সাহিত্যকৰ্মৰ মাজেৰে তেওঁৰ সান্নিধ্য লাভ কৰিবলৈ পাইছিলোঁ। সেই সান্নিধ্য এতিয়া আমাৰ দুয়োৰে নিবিড় হৈ আছে, নিবিড় হৈ পৰিছে। সাহিত্যকৰ্মৰ কথা কওঁতে মোৰ আকৌ এটা মনত পৰিছে সেই কলেজীয়া দিনৰ কথা। সেই আমাৰ যিটো বেটছ আছিলে 1948ৰ মেট্ৰিকুলেশ্যনৰ বেটছৰ, সেই বেটছৰ এটা অভিলেখ আছে যে তাৰ পৰা সেইখিনি ছাত্ৰৰ, আমাৰ কটন কলেজত পঢ়া সেই বেটছৰ পাঁচজনকৈ ব্যক্তিয়ে সাহিত্য একাডেমি এৱাৰ্ড পাইছিলে। সেইটো এটা অভিলেখ। ডক্টৰ লক্ষ্মীনন্দন বৰা, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া, ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ, নিৰুপম বৰগোহাঁই আৰু শেষত এই অভাজনো সেই ক্লাবত যোগ দিবলৈ পাইছিলে। তেখেতৰ সাহিত্য কৰ্মৰ বিষয়ে কৈ থাকিলে অন্ত নপৰে। সৰ্বমুঠ 28খন উপন্যাস, বিজ্ঞানভিত্তিক ৰচনা, ভ্ৰমণ কাহিনী, নাটক, জীৱনভিত্তিক কাহিনী, চুটিগল্প সংকলন ইত্যাদি 63খন গ্ৰন্থ প্ৰকাশ হৈছে। তেখেতৰ উপন্যাস গংগা চিলনীৰ পাখি 22টা ভাৰতীয় ভাষালৈ অনুদিত হৈছে। সাহিত্য একাডেমীৰ বঁটাপ্ৰাপ্ত উপন্যাস পাতাল ভৈৰৱী হিন্দীলৈও অনুবাদ হৈছে। ডক্টৰ লক্ষ্মীনন্দন বৰা আমাৰ সম্প্ৰতি যিসকল শীৰ্ষস্থানীয় লেখক তাৰ ভিতৰত এগৰাকী। কিন্তু এখেতৰ এটা বিশেষ বৈশিষ্ট্য বুলি ভাবোঁ এই কথাত যে যিসকল লেখকে লেখনি এই বয়সত প্ৰায় সামৰে বা তাৰ কিছু আগৰে পৰা সামৰে, সেইবিলাকৰ বিপৰীতে গৈ এখেতে এতিয়াও সমানে ভাল ভাল লেখনিৰ আমাক অৱদান দি আছে, এইটো এটা বিশেষ কথা। ইয়াৰ মূলতে হ'ল তেখেতৰ অভিজ্ঞতা, তেখেতৰ পৰ্যবেক্ষণ, তেখেতৰ বিশ্লেষণ আৰু তেখেতৰ জীৱনবোধৰ গভীৰতা। জীৱনবোধৰ গভীৰতা বুলিলে বহু কথাই ক'ব লাগিব আৰু এগৰাকী কথা সাহিত্যৰ বাবে, এজন কথা সাহিত্যিকৰ বাবে এই জীৱনবোধৰ কথাটো অতিশয় গুৰুত্বপূৰ্ণ। তেওঁ বহুতে লিখে, কিন্তু তেওঁ খুব ভাবি লিখে প্ৰত্যেকটো শব্দ যাতে মানুহৰ জীৱনত এটা প্ৰকাশ পায়। তেওঁ প্ৰকাশ কৰা ভংগীটো ইমান ধুনীয়া। তেওঁ এতিয়ালৈকে বোধহয় 70খনমান কিতাপ লিখিলে আৰু শেহত লিখিছে কাল বালুকাত খোজ। কাল বালুকাত খোজ মানে বৰ ডাঙৰ ডাঙৰ মানুহে সময়ৰ খোজ বালিত থৈ যায়, সময়ৰ খোজটো বালিত থৈ যায়, সেইটো থাকি যায়। বৰায়ো তেওঁৰ জীৱনৰ সকলোখিনি কথা, তেওঁ ভবা কথা, তেওঁ ভ্ৰমণো বহুত কৰিছে আৰু প্ৰত্যেক ভ্ৰমণটোৰ মানে আহিল কণা গ'ল কণা খাগৰি কাটিল তিনি কণা তেওঁ নহয়, তেওঁ একে ভিতৰলৈকে চায়। বিশাল প্ৰতিভাধৰ এগৰাকী সাহিত্যিক, শিক্ষাবিদ, বিজ্ঞানীৰ এই বিস্তৃত জীৱন যাত্ৰাৰ অতি সামান্য আভাসে আজি আমি আপোনালোকৰ ওচৰত তুলি ধৰিবলৈ সক্ষম হ'লোঁ। এই নিৰৱচ্ছিন্ন সাহিত্য সাধকগৰাকীৰ যিমানে বতৰা লোৱা যায় সিমানেই পুলকিত হোৱা যায়। প্ৰিয় দৰ্শক,
ডক্টৰ বৰাৰ জীৱনৰ আন বহু দিশ তুলি ধৰা হ'ব অনুপম এই জীৱনৰ পৰৱৰ্তী খণ্ডত। গতিকে চাবলৈ নাপাহৰিব অনুপম এই জীৱনৰ পৰৱৰ্তী খণ্ড অহা শনিবাৰে একে সময়তে। নমস্কাৰ। দুসকুতিয়ালে সুখৰ হাঁহিয়ে দুসকুতিয়ালে দুখৰ স্মৃতিয়ে।